এক লাখ লৰা ছোৱালীক চাকৰি দিম বুলি কৈছিলো প্ৰায় একান্নবৈ হাজাৰ লৰা ছোৱালীয়ে চাওক যে অসমত টকা পইচাৰ ঘোঁচ দিব নালাগে এতিয়া মই গাড়ী দি আহি থাকোতে যিমান লৰা ছোৱালী মই পাইছো চবকে কৈছো এই বাবাহত ভাল কৰি পঢ়িবি দেই কিয় মই কৈছো কাৰণ এতিয়া আমাৰ অসমখন এনেকুৱা পঢ়িলেহে চাকৰি পাব আমাৰ ৰাজনীতি কৰা মানুহে আৰু চাকৰি দিব নোৱাৰে অকল পঢ়া শুনা কৰিহে আমি চাকৰি পাব পাৰিম আজি আপোনালোকে চিন্তা কৰক কামাণ্ডো বেটেলিয়নৰ পাছিংআ পেৰেড হল পুলিচ বিলাক আপোনালোকে দেখা পায় আজিকালি সৰু সৰু ল'ৰা ছোৱালীবোৰ এছ আই বিলাক দেখা পাব গভৰ্ণমেণ্ট অফিচত গলে নতুন সৰু সৰু লৰাবিলাকক আপোনালোকে কৰ্মচাৰী হিচাপে দেখা পাব চব দুখীয়া আৰু নিম্ন মধ্যবিত্ত পৰিয়ালৰ লৰা এক টকাও কোনে ঘোঁচ দিব নালাগে আজি মই গৌৰৱ কৰিব পাৰো ভাৰতৰ ভিতৰতে অসম এনেকুৱা এখন ৰাজ্য যত চৰকাৰী চাকৰি লবলৈ কোনেও এটকাও কাকো ঘোচ দিব নালাগে আজি সেইখন অসম আমি যোৱা তিনিটা বছৰৰ প্ৰচেষ্টাত আমি প্ৰতিষ্ঠা কৰিছো মোক আহোতে সুধিছে যে দাদা পুলিচৰ নেক্সট দৌৰ কেতিয়া হ'ব আমি জুন জুলাই মাহত পুলিচৰো দৌৰ আৰম্ভ কৰিম আৰু থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডো নতুনকৈ পৰীক্ষা পাতিম পয়ত্ৰিশ হাজাৰ ল'ৰা ছোৱালীয়ে আৰু নতুনকৈ চৰকাৰী চাকৰি পাব এক লাখৰ লগত হৈ গল আৰু পয়ত্ৰিশ হাজাৰ মই ইলেকশ্যনত কৈছিলো এক লাখ কিন্তু এতিয়া ময়ো আগুৱাই আগুৱাই গৈ আছো যাতে আমি আগুৱাই আগুৱাই গৈ থাকিব পাৰো শ্ৰদ্ধাৰ ৰাইজ আজি আমাৰ অসমখনত বিনামূলীয়া স্কুটি বিনামূলীয়া চাইকেল ৰাস্তা ঘাট স্কুল কলেজ আমি আমাৰ অসমখনক আজি সুন্দৰ কৰি আগুৱাই লৈ যোৱাৰ বাবে প্ৰচেষ্টা কৰিছো এখন নতুন অসম নিৰ্মাণৰ বাবে আমি প্ৰচেষ্টা চলাইছো আজি এই কামবিলাক আগৰ চৰকাৰবিলাকে বিশেষকৈ কংগ্ৰেছৰ চাওঁতে চাওঁতে নাজিৰাৰ পৰা শিৱসাগৰলৈকে যোৱা ৰাস্তা কিমান আজি চাওঁতে চাওঁতে ৰাস্তা ঘাট স্কুল কলেজ আমি এটা এটাকৈ অসমখনক আজি এটা নতুন দিগন্তলৈ লৈ যোৱাৰ বাবে চেষ্টা কৰিছো মই বিশ্বাস কৰো যে আপোনালোকৰ সহায় আপোনালোকৰ মিছন বসুন্ধৰা যিসকলে মাটিৰ পট্টাৰ বাবে নিৰ্বাচিত হল তেওঁলোককো আমি অহা মাহত মাটিৰ পট্টা দিম তিনি লাখ পৰিয়ালে একেলগে মাটিৰ পট্টা পাব মানুহে

ইতিহাসত প্ৰথমবাৰৰ বাবে তিনি পাৰ্চেণ্ট সংৰক্ষণৰ সুবিধা পাব আজি আমি এটা এটাকৈ সমস্যাবোৰ ৰাইজক সমাধান কৰাৰ বাবে চেষ্টা কৰি কৰি লৈ গৈ আছো মই বিশ্বাস কৰো যে আপোনালোকৰ আশীৰ্বাদত আমি আমাৰ অসমখনক নতুনকৈ নিৰ্মাণ কৰিব পাৰিম আমি আমাৰ অসমখনক আগুৱাই লৈ যাব পাৰিম